নমস্কাৰ ভিউয়ার্স এতিয়া আমি সিকিমৰ পৰা ৰিটার্ন গৈ আছো এনজেপি লৈ আৰু তাৰ পৰা আমি গুৱাহাটী লৈ যাম লাভ ইউ গেংটক বাই বাই ৰাতিপুৱাই হোটেলৰ পৰা উঠি চাৰধাম গলো চাৰধাম দৰ্শন কৰিলো কৰি উঠি এতিয়া গাড়ীৰে এনজেপি গৈ আছো চাৰধাম যোৱা ভিডিঅ'টো অলৰেডি আপলোড হৈ গৈছে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাব এই যিটো নদী আপোনালোকে দেখি আছে এই নদীটোৰ নাম হ'ল তিস্তা নদী এই নদীটো লাচুং আৰু নাথুলাৰ পৰা এই নদীটো উৎপন্ন হৈছে বহুত দূৰ জাৰ্ণি কৰি আহিলোঁ এতিয়া অকণমান চাহ তাহ কিবা কিবি খাই লওঁ তাৰপিছত আমি এন জি পিলৈ গৈ আছোঁ আৰু আমাৰ ট্ৰেইন আছে 11:15 এতিয়া কফি খাওঁ তাৰপিছত যাওঁ এতিয়া আহি আমি এন জে পি পালোঁ আৰু অলপ পিছত ষ্টেচনৰ ভিতৰত সোমাই যাওঁ ট্ৰেইন 5-6 ঘণ্টা লেট হৈ আছে সেইটো কাৰণে আমি এতিয়া হোটেল ল'লোঁ হোটেললৈ গৈ আছোঁ আৰু তাতে সেই 5-6 ঘণ্টা তাতে থাকিম তাৰপিছত ট্ৰেইন অহাৰ আগে আগে ষ্টেচনলৈ গুচি যাম আৰু আজি ৰাতিটোৰ বাসস্থান আমাৰ এখন হোটেল বহুত ভাগৰ লাগিছে সেইকাৰণে ৰুমটো সোনকালে খোলোঁ আৰু ফটাফট শুই দিওঁ কাৰণ ৰাতিপুৱা সোনকালে উঠিব লাগিব গুড নাইট ৰাতিটো হোটেলত থাকিলোঁ এতিয়া ওলাই যাওঁ 5:52 দেখাই আছে ট্ৰেইন আৰু এতিয়া বাজিল 5:10 এতিয়া ওলাই যাওঁ ষ্টেচনলৈ এতিয়া আমি এন জি পি আহি পালোঁ প্লেটফৰ্মত আছোঁ এতিয়ালৈ কেই নম্বৰ প্লেটফৰ্মত ট্ৰেইনখন লাগিব সেইটো এনাউন্স হোৱা নাই এনাউন্স হ'লে আমি সেই প্লেটফৰ্মত গুচি যাওঁ এতিয়া আমি গৈ আছোঁ প্লেটফৰ্মলৈ প্লেটফৰ্ম 1 নহ'লে A1 এই দুটাৰ ভিতৰত এটা হ'ব এতিয়ালৈ কনফাৰ্ম হোৱা নাই হ'লে আমি তললৈ নামি গৈ আছোঁ বহু অপেক্ষাৰ অন্তত ট্ৰেইন আহি পালে ট্ৰেইনত উঠিলোঁ কিবাকে বাপৰে ইমান ঘণ্টা ট্ৰেইন লেট মাৰিলে নহয় এতিয়া সোমাই গৈ আছোঁ এতিয়া ধুনীয়াকৈ নিজৰ চিট চব ঠিক কৰি ল'লোঁ আৰু অলপ পিছত ট্ৰেইন ষ্টাৰ্ট হ'ব তাৰপিছত আমিও যাত্ৰা আৰম্ভ কৰিম বহু অপেক্ষাৰ অন্তত এতিয়া ট্ৰেইন ষ্টাৰ্ট হ'ল এতিয়া ৰাতিপুৱা 6:50 হৈছে আৰু আপোনালোকে ফগ দেখা পাইছে কিমান ফগ এতিয়াও আছে আৰু এই ফগৰ কাৰণে যোৱাকালি প্ৰায়বিলাক ট্ৰেইনেই 5-6 ঘণ্টা লেট মাৰিছিলে আহি আহি অসমত সোমালো পুৰা খাই আছে ন এতিয়া আমি নৰনাৰায়ণ সেতুৰ ওপৰে পাৰ হৈ গৈ আছোঁ আৰু এই নৰনাৰায়ণ সেতুখন হ'ল ব্ৰহ্মপুত্ৰৰ ওপৰত তৃতীয়খন দলং আৰু আপোনালোকে চাওক এয়া নতুন দলংখনৰ কাম চলি আছে এতিয়া আমি গোৱালপাৰা জিলাৰ ভিতৰতে সোমাই গৈ আছোঁ আৰু গোৱালপাৰা জিলাত এটা বস্তুৱে ভাল লাগে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য বহুত ধুনীয়া কাৰণ গোৱালপাৰা জিলাত বহুতকেইখন চেগুন গছৰ বাগান আৰু ৰবৰৰ খেতি ইয়াতে তেওঁলোকে কৰে এইখিনিতে মোৰ এটা কথা মনলৈ আহিল আমি ট্ৰেইনবিলাক লেতেৰা কৰোঁ নে ট্ৰেইনবিলাক লেতেৰা সেই কথাটো এবাৰ ভাবি চাবচোন বাৰু আপোনালোকে কাৰণ কিয় এই যিবিলাক বটল কাগজ এইবিলাক পৰি আছে এইবিলাক কিন্তু আমি যাত্ৰীবিলাকে পেলোৱা
গোটেই জাৰ্ণিটো যে ট্ৰেইনবিলাক লেতেৰা হয় সেইটো কাৰণে আমি যাত্ৰীবিলাকে এনেকুৱা এটা কাম কৰিব নোৱাৰো জানো যাতে আমি লগত এটা কেৰিবেগ বা তেনেকুৱা মোনা এটা আমাৰ যিখিনি পেলাবলগীয়া সামগ্ৰী থাকে সেইখিনি যদি আমি সেই পেকেটবিলাকৰ ভিতৰত ভৰাই থওঁ আৰু যেতিয়া চাফাই কৰ্মচাৰী আহে তেতিয়া তেওঁলোকৰ হাতত যদি সেইটো জমা দি দিওঁ তেতিয়া ধৰক ট্ৰেইনখন আমি হোৱাতকৈ বহুত চাফা হৈ থাকিব এতিয়া আমি দীপৰ বিলৰ পাৰে পাৰে গৈ আছোঁ দীপৰ বিলৰ পিকনিক পাৰ্টিবিলাক চাওঁ যদি চৰকাৰ বা প্ৰশাসনে এই দীপৰ বিলৰ ওপৰত বহুত সোনকালে যদি একো পদক্ষেপ নলয় কম দিনত কিন্তু দীপৰ বিলখন লুপ্ত হৈ যাব আৰু চৰকাৰে এই পদক্ষেপটো বহুত সোনকালে ল'ব লাগে কাৰণ চাওক ইমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশে ভৰপূৰ এনেকুৱা ঠাই পোৱাটো বহুত কম দীপৰ বিলখন সংৰক্ষণ কৰাৰ কিয় প্ৰয়োজন এয়া আপোনালোকে চাওক সন্মুখত এয়া পৰিভ্ৰমী চৰাই আৰু এই সময়ত বিভিন্ন ঠাইৰ পৰা পৰিভ্ৰমী চৰাইবিলাকে আহি ভিৰ কৰে এই দীপৰ বিলত আৰু যদি দীপৰ বিলটো ভালকৈ ব্যৱহাৰ কৰিব পাৰে তেতিয়া আৰ্থিকভাৱেও সফল হ'ব আৰু এতিয়া আমি জালুকবাৰীত সোমালোঁ আহি কামাখ্যা ষ্টেচন পাৰ হ'লোঁ আৰু কামাখ্যা ষ্টেচনত ৰখালেতো আমাৰ কাৰণে বহুত সুবিধাই আছে এতিয়া আহি আমি গুৱাহাটী ষ্টেচনত সোমালোঁ আৰু আমাৰো এই ছিকিম ভ্ৰমণ সমাপ্ত হ'ল আপোনালোকক মই ছিকিমৰ বিভিন্ন ঠাই দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া আহি পল্টন বজাৰ ষ্টেচনত নামিলোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব পুনৰ আন এটা ভিডিঅ'ৰে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ।